ইতিহাস প্ৰসিদ্ধ সেউনি আলি এতিয়া অচিত্ৰৰ গৰাহত কিয়নো আহোম ৰজাৰ দিনৰ পৰা এক স্বৰ্ণিল ইতিহাস বহন কৰা এই সেউনি আলি এতিয়া খৰচুটা তিয়ক নদীৰ গৰাখহনীয়া কবলত পৰিছে আৰু ইতিমধ্যে এই বাতৰি আচলতে ছমাহ পূৰ্বে সংবাদ মাধ্যমত সম্প্ৰচাৰ আছিল কিন্তু তাৰ পিছতো বিভাগীয় কৰ্তৃপক্ষৰ আচলতে কোনো ধৰণৰ গান নলৰিল আৰু পুনৰ সঠিকভাৱে দেখাব আচলতে এই যি ঐতিহাসিক ইতিহাস প্ৰসিদ্ধ সেউনি আলিয়ে সেউনি আলি ক্ৰমান্বয়ে এতিয়া গৰাখহনীয়া কবলত পৰিছে তিয়ক নদীৰ গৰাখহনীয়া কবলত পৰিছে আৰু তাৰ লগে লগে দেখিবলৈ পাইছে যে ইয়াত তিয়ক নগৰৰ যিসকল লোক আছে সেই লোকসকলে ইয়াত এতিয়া জাবৰ জোথৰ পেলাবলৈ আৰম্ভ কৰিছে আৰু যিহেতু তিয়ক নগৰৰ মাজমজিয়াতে থকা এই যি ঐতিহাসিক সেউনি আলি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত কিন্তু তিয়কৰ যি পৌৰসভা আছে সেই পৌৰসভাৰ আচলতে কোনো ধৰণৰ ব্যৱস্থা এই মুহূৰ্তলৈকে গ্ৰহণ কৰা নাই। বাৰিষা যেতিয়া ভৰ বাৰিষা হয় সেই ভৰ বাৰিষাৰ সময়ত কেইডালমান বাঁহৰ বুৰুজ মাৰি আচলতে এই যি তিয়ক পৌৰসভাই দায়িত্ব সামৰে। তাৰপিছত কিন্তু যি খৰালি যি সময়ত আচলতে মথাউৰি নিৰ্মাণ কৰিবলৈ সুবিধা সেই সময়ত কিন্তু তেওঁলোকে শুই থাকে আৰু এই মুহূৰ্তত যিহেতু স্থানীয় যুৱকসকল আছে পূৰ্বে তেওঁলোকে বিভিন্ন আচলতে দাবী উত্থাপন কৰিছিলে আচলতে এই যি সেউনি আলি আচলতে সংৰক্ষণৰ ক্ষেত্ৰত কিন্তু এই মুহূৰ্তলৈকে কিন্তু বিভাগীয় কৰ্তৃপক্ষই আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। স্থানীয় যুৱকসকল আছে মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছিলোঁ কি ক'ব আচলতে যি আহোম ৰজাৰ দিনৰ পৰা আচলতে স্বৰ্ণিল ইতিহাস বহন কৰা যি ঐতিহাসিক সেউনি আলি এতিয়া অস্তিত্বৰ সংকটত। হয় চাওক, আমি আশা কৰিছিলোঁ যে 2022 চনতে সেউনি আলিৰ যিটো দুৰৱস্থা ঐতিহাসিক সেউনি আলি এটা ইতিহাস প্ৰসিদ্ধ এটা ৰাস্তা তিয়ক পৌৰসভাই এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কিন্তু অতি দুখজনক কথা তিয়ক পৌৰসভাই কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু আজি দেখিছে কেন্দ্ৰৰ চপৰা চপৰাই খহি গৈছে ঐতিহাসিক সেউনি আলিটো আৰু দেখিছে তিয়ক নৈখন একেবাৰে গাতে লাগি আছে আৰু তিয়ক যিখন নগৰ প্ৰায় 100 মিটাৰ দূৰত তিয়ক নগৰ আছে আৰু ভৱিষ্যতৰ দিনত যে তিয়ক নগৰ এটা ভাবুকি কৰি আনিছে এইটো ইয়াতে ক'ব লাগিব। আমি আশা কৰিছিলোঁ যে তিয়ক পৌৰসভাৰ বৰ্তমানৰ যিগৰাকী উপপৌৰৱতী তেখেতৰ নিজা ৱাৰ্ড, এই ৱাৰ্ডটো হৈছে তেখেতৰ নিজা ৱাৰ্ড, তেখেতৰ দিনত অন্ততঃ ৰাইজৰ এই যিটো উন্নয়ন দেখিবলৈ সেই উন্নয়ন কিন্তু উন্নয়নৰ পৰা ৰাইজ কিন্তু আজিও আঁতৰত আছে। আমি আশা কৰিছোঁ তিয়ক পৌৰসভা আৰু জলসম্পদ বিভাগে সময় থাকোঁতে ঐতিহাসিক সেউনি আলিৰ যিটো নিৰাপত্তাৰ এটা ব্যৱস্থা কৰক, ঐতিহাসিক সেউনি আলিৰ যিটো খহি গৈছে এটা প্ৰটেকশ্যন ব্যৱস্থা দিয়ক বা বাঁহৰ বুৰুজ দি ৰাইজৰ যিটো এটা নিৰাপত্তা সুনিশ্চিত কৰিবলৈ আমি আহ্বান জনাইছোঁ। যিটো সময়ত আচলতে ইয়াত গাৰ্ড ৱালৰ ব্যৱস্থা কৰিব লাগিছিলে সেইটো সময়ত তাৰ পৰিৱৰ্তে কিন্তু বাৰিষা যেতিয়া ভৰ বাৰিষা হয় কেইডালমান বাঁহৰ বুৰুজ পুতি আচলতে বিভাগীয় কৰ্তৃপক্ষই দায়িত্ব সামৰে। চাওক, এইটো দেখিছে ইয়াতো উদাহৰণ জলসম্পদ বিভাগৰ ঠিকাদাৰক উন্নয়নৰ কামৰ নমুনা দুডালমান বাঁহ পুতি তেওঁলোকে ৰাইজৰ যিটো ধন উন্নয়নৰ বাবে অহা ধন খৰাত কেনেকৈ কৰিছে আৰু আমি সেইকাৰণে আমি ইতিমধ্যে এই ছমাহ 7 মাহে তিয়ক পৌৰসভাই একো কাম নকৰিলে গতিকে আমি এতিয়া পৌৰসভালৈ আহ্বান জনাইছোঁ যে তেওঁলোকে অন্ততঃ তেওঁলোকৰ যদি ফাণ্ডো নাই তেওঁলোকে অন্ততঃ দুডালমান বাঁহৰ বুৰুজ দি আৰু বস্তা দি ৰাইজৰ অহা যোৱাৰ ক্ষেত্ৰত এটা সুব্যৱস্থা গ্ৰহণ কৰিব লাগে। হয়, আচলতে এয়াই হৈছে আচলতে তিয়ক পৌৰসভাৰ উন্নয়নৰ নমুনা। সঠিকভাৱে পুনৰ দেখুৱাব আচলতে কিদৰে দিনক দিনে আচলতে খহি গৈছে যি ঐতিহাসিক যি সেউনি আলি আৰু মাত্ৰ 5 ফুট জেগা আছেগৈ আচলতে ৰাস্তাটো পথটো আচলতে মাত্ৰ কেৱল পাঁচ ফুট অন্যলৈ পৰ্যবেক্ষিত আছে আৰু তাৰ ৰাতিতে কিন্তু আৱাসিক এলেকাসমূহ আছে কিন্তু যিহেতু তিয়ক নগৰৰ মাজমজিয়াৰে আচলতে এই যি সেউনি আলি অৱস্থিত গতিকেলৈ বিভাগীয় কৰ্তৃপক্ষ বা যিসমূহ জনপ্ৰতিনিধি আছে সেই জনপ্ৰতিনিধিসকলৰ আচলতে চকুৰ সন্মুখতে এই পথটো আছে তথাপিও কিন্তু তেওঁলোকে আচলতে এই মুহূৰ্তলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু এজন যুৱক আছে, কি ক'ব? আচলতে অপ্ৰিয় হ'লেও সত্য, যিকোনো যেতিয়া দুৰ্ঘটনা সংঘটিত হ'ব তাৰ পাছতহে আচলতে প্ৰশাসনৰ বা চৰকাৰৰ গা লৰে। এইটো তিয়ক নগৰৰ সেউনি আলি, তিয়ক নগৰ 9 নং ৱাৰ্ডত অৱস্থিত সেউনি আলি। এই সেউনি আলি বৰ্তমান 5 ফুটহে আছেগৈ, 5 ফুটৰ দাঁতিতে এটা আৱাসিক এটা ঘৰ আছে। যদি এই 5 ফুট খহি যায় ঘৰটো নিঃশেষ হৈ যাব। আৰু দ্বিতীয়তে এইটো এটা ব্যস্ততাপূৰ্ণ অঞ্চল, গধূলি দিনটোৰ লগতে গধূলি ইয়াত যথেষ্ট বাইক আৰু মটৰচাইকেল বা মানে খোজকাঢ়ি যথেষ্ট ব্যক্তি অহা যোৱা কৰে। গতিকে যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিব পাৰে, সেই দুৰ্ঘটনা সংঘটিত হ'লে বাইক বা গাড়ীয়ে বা মটৰচাইকেলে গৈ তিয়ক নদীত পৰিবগৈ। কাৰণ যিহেতু তিয়ক নদীৰ দাঁতিত তেওঁলোকে কোনো ধৰণৰ বাঁহেই হওক বা কোনো সংকেত আজি দিনত তেখেতসকলে তিয়ক নগৰ সমিতিয়ে লগোৱা নাই। গতিকে পোনপ্ৰথম পৰ্যায়ে আমি নগৰ সমিতিক আহ্বান জনাইছোঁ যে দাঁতিটোত বাঁহ মানি অন্তত কিছু সংকেত দিয়ক যাতে ৰাইজৰ দুৰ্ঘটনা সংঘটিত নহয়। আৰু দ্বিতীয়তে আপোনালোকে এই বস্তুটো যিটো সেইটো গোৱাখনীয়া সংঘটি হৈছে, গোৱাখনীয়াটো আপোনালোকে অতি শীঘ্ৰে এতিয়া খোৱাৰ সময়তে আপোনালোকে নিৰ্মাণ কৰক। যিটো এইটো ৱাৰ্ডৰ যিগৰাকী ৱাৰ্ড কমিশ্যনাৰ তেওঁ কিন্তু এই তিয়ক নগৰ সমিতিৰ উপপৌৰপতি, এই ক্ষেত্ৰত কিন্তু তেওঁ কিন্তু যথেষ্ট ধৰণৰ আচলতে গুৰুত্ব দিব লাগিছিলে এই ক্ষেত্ৰত, কিন্তু তেওঁলোকে কোনো আচলতে গা লৰাই এই মুহূৰ্তলৈকে দেখি পোৱা দেখাব। হয়, আপুনি নিশ্চিতভাৱে আপুনি ঠিক কৈছে যে যিটো 9 নং ৱাৰ্ডৰ ৱাৰ্ড আয়ুক্তগৰাকীয়ে বৰ্তমান উপসভানেত্ৰী হৈ আছে, গতিকে তেখেতৰ ঘৰৰ সমীপতে সেউনি আলি, গতিকে তেখেতসকলে তেখেতে কিয় মানে নিৰ্বিকাৰ হৈ আছে সেইটো বা চকু মুদা কলি ভাও ধৰিছে সেইটো আমি হেৰি পৰিলক্ষিত হোৱা নাই আমাৰ।
হয় ধন্যবাদ জানাইছো আৰু আমি এই সমূহ দিছো আসলে বিভাগীয় কর্তৃপক্ষলৈ আহিছো আসলে কেনে ধৰণৰ পৰৱৰ্তী সময়ত ব্যৱস্থা গ্ৰহণ কৰিব কিয়নো এজি আহোম যুগৰ পৰা যি স্বৰ্ণিল ইতিহাস বহন কৰা যি এই সেউনিয়ালি কিন্তু এতিয়া অচিত্ৰ গ্ৰহত আৰু পুনৰ যেতিয়া বাৰিষা আহিব বাৰিষা কিন্তু বাৰিষাৰ টিয়ক নদীৰ যি খৰচটা টিয়ক নদীৰ সোঁতে আচলতে এই যি সেউনিয়ালি আছেগৈ সেই সেউনিয়ালি যে এইবাৰ পানে খহাই নিব সেয়া কিন্তু এক নিশ্চিত হৈ পৰিছে আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে এই প্ৰতিবেদনৰ পাছত কেনে ধৰণৰ ব্যৱস্থা বিভাগীয় কৰ্তৃপক্ষ গ্ৰহণ কৰে।